কলিয়াবৰ জখলাবন্ধাত আনন্দৰাম ঢেকিয়াল ফুকনৰ স্মৃতি দিৱস উদযাপন জিজ্ঞাসা আৰু কলিয়াবৰ জিলা লেখিকা সমাজৰ যৌথ উদ্যোগত সোমবাৰে জখলাবন্ধা হাস্পতাল চাৰিআলিস্থিত আপিবাৰীৰ কবি তথা শিক্ষয়িত্ৰী জিতামণি শৰ্মাৰ বাসগৃহত আনন্দৰাম ঢেকিয়াল ফুকনৰ স্মৃতি দিৱস উদযাপন কৰা হয়। সভাত কলিয়াবৰ বিশিষ্ট ব্যক্তি অৱসৰপ্ৰাপ্ত অধ্যাপক গুণেন হাজৰিকা, অৱসৰপ্ৰাপ্ত অধ্যক্ষ ভূপেন শৰ্মা, গল্পকাৰ ধ্ৰুৱজ্যোতি শৰ্মা, ৰাজ্যিক বঁটাপ্ৰাপ্ত শিক্ষক গুণাৰাম বৰুৱা, সদৌ অসম কবি সন্মিলনৰ সম্পাদক দীপ হেষ্টিং বৰীৰ লগতে মুঠ ২৫ গৰাকী সাহিত্যানুৰাগীৰ উপস্থিতিত আনন্দৰাম ঢেকিয়াল ফুকনৰ স্মৃতি দিৱস উদযাপন কৰা হয়। বন্তি প্ৰজ্বলনেৰে আৰম্ভ হোৱা অনুষ্ঠানটোত আনন্দৰাম ঢেকিয়াল ফুকনৰ জীৱনাদৰ্শ সম্পৰ্কে আলোকপাত কৰাৰ লগতে উপস্থিত কবিসকলৰ কবিতা পাঠেৰে অনুষ্ঠানটি জীপাল হৈ উঠে। অনুষ্ঠানটিত উপস্থিত থাকে ক্ৰমে ৰীবা হাজৰিকা, অনুপমা ৰাজখোৱা, ৰূপ সিং টিছো, সঞ্জয় বড়ো, তপন শইকীয়া, কল্পনা বসন্ত বৰদলৈ, পপী মহন্ত, ঋতুস্মিতা শইকীয়া, বিউতি হাজৰিকা, বীণা কালিন্দী, মিণ্টুমণি শইকীয়া, পুণ্যলতা মহন্ত, সুৰজিৎ ঘোষকে আদি কৰি কেইবাগৰাকীও সাহিত্যানুৰাগী ব্যক্তি। নিউজ ডেস্ক ৰিপৰ্ট, এনি এক্সপ্ৰেছ। আৰু মই চাওঁলৈ থকা এজাৰ জোপা তলতে গৈ বহিছিলি মোৰ কাষতে আৰু কৈছিলি, শুন মোৰ কেঁচা শুন, এয়া ভুল এজাৰৰ ভুল নহয়, মোৰ কলিজাৰ মৰম ফুলয়, তই নহলে দিনতে এন্ধাৰ দেখো মই। আজি আকৌ ফুলিছে এজাৰ, ক'ত গলি তই, ক'ত হেৰাল তোৰ হেজাৰ মৰম মোলৈ। ধন্যবাদ। আহিনৰ কিনিয়া বৰষুণ যাবৰে টোপালবোৰৰ তৰংগৰাশীৰ দৰে প্ৰসাৰিত অনুভৱৰ ৰং। ৰামধেনুৰ অপ্ৰত্যাশিত ৰংবোৰে চুই যায় শিলাময় কলিজাৰ পাতবোৰ। সময়ৰ লগতে তৰংগবোৰ লুকাই যায় ৰামধেনুৰ ৰং। মৰহি যায় পদূলি মুখত ৰঙা গোলাপ আৰু হেৰাই যায় সাধু ৰঙী জীৱনৰ অনুভৱবোৰ। লৈ যায় মাথো অপ্ৰকাশিত আবেগৰ ধন্যবাদ। কবিতার শিরোনাম দুঃখ। যখন দেশ আমাদের স্বাধীন হইল, তখনই ব্রিটিশ রাজের অন্ত হইল। ব্রিটিশ চলে গেল, তবু চা বাগানে আজিও ব্রিটিশের নীতি থাকিছে। শ্রমিকের দুঃখের সমভাগী হোটেলে চা মজদুর সংঘর জন্ম হইল। ওরাও মালিকের সঙ্গে সুমধুর সম্পর্ক গড়ল। মালিক সবে কেখনও নাই খুঁজে আমরা শিক্ষিত হওয়াটা। সব সময় আমরা নানা সমস্যায় ঘেরি থাকাটাই ওদের কামনা। এক টুকরা কাপড়া আরো এক মুঠি অন্নর কারণে বারু কত করব সংগ্রাম, কত গাব ভুকে পিয়াসে হতাশার গান। নিরাশা আর শূন্যতায় আমাদের জীবনের স্পষ্টতা। আজীবন দেখা কাঁচা কিন্তু রঙিন স্বপ্ন ভাঙার অনুভবে আমাদের জীবনের ব্যর্থতা। সাহাব বাবু সরদারের 3 তরফিয়া শোষণের ভার উঠাতে নাই পারিকে নিশা খাইয়েই ভুলায় দুঃখ আরো ঘাতর। আরো কত ডুবে থাকবো ভুকে আরো দুঃখে, দূর সাজে কেউ নাই দেখে আমাদের সুখ আরো দুঃখ। ধন্যবাদ।